নমস্কার, স্বাগতম জানাইছো আজি ভিডিওটিলৈ। আজি ভিডিওটিত যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ সম্ভাব্য প্ৰশ্ন কিছু লৈ আহিছোঁ অসমীয়াৰ বুকৰ পৰা। গতিকে ভিডিওটি আৰম্ভণিৰ পৰা সকলোকে চাব আৰু চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া অসম ভিডিঅ'টি প্ৰশ্ন এফালৰ পৰা আলোচনা কৰোঁ। প্ৰথম প্ৰশ্নটি লৈছোঁ, অসমৰ কোনখন জিলা সৰ্বপ্ৰথম থপা নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছিল? অপশ্যনবোৰ হৈছে কৰিমগঞ্জ, গোলাঘাট, যোৰহাট আৰু লখিমপুৰ। শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, যোৰহাট। চিগাৰেট আৰু ধপাতজাতীয় সামগ্ৰী আইন 2003 চাৰি নং দফা ৰাজহুৱা স্থানত ধূমপান নিষিদ্ধকৰণৰ জৰিয়তে অসমৰ যোৰহাট জিলাত সৰ্বপ্ৰথমে ধূমপান নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছিল আৰু ইয়াৰ জৰিয়তে যোৰহাট জিলা এখন আদৰ্শ জিলাৰূপে পৰিৱৰ্তন কৰা হৈছিল 2014 চনৰ 10 জানুৱাৰী তাৰিখে। দ্বিতীয়টি প্ৰশ্ন লৈছোঁ, অসম চৰকাৰে গঠন কৰা বিশেষ মহিলা কমাণ্ডো বাহিনী হৈছে? অপশ্যনবোৰ দিয়ে আছে বীৰাংগনা, নিৰ্ভয়াস্তি বল আৰু নাৰী বল। ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, বীৰাংগনা। অসম চৰকাৰ এই বিশেষ মহিলা কমাণ্ডো বাহিনী বীৰাংগনা 2012 চনৰ 9 নৱেম্বৰ তাৰিখে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছিল। বীৰাংগনাত নিযুক্তিপ্ৰাপ্তসকলক ছাইলেণ্ট ড্ৰিলৰ উপৰিও সমৰ কলা, মটৰচাইকেল চালনা, ঘোঁৰা দৌৰ আৰু ধাতব অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ দিয়া হয়। কুৱেশ্যন নম্বৰ 3, অসমৰ ৰাজধানী শিৱসাগৰৰ পৰা যোৰহাটলৈ কেতিয়া স্থানান্তৰ কৰা হৈছিল? অপশ্যনবোৰ দিয়াই আছে 1794 চনত, 1820 চনত, 1567 চনত আৰু 1697 চনত। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, 1794 চনত। সেই সময়ৰ আহোম স্বৰ্গদেউ গৰীনাথ সিংহই 1794 চনত অসমৰ ৰাজধানী শিৱসাগৰ ৰংপুৰৰ পৰা যোৰহাটলৈকে স্থানান্তৰ কৰিছিল। এইটো এটা ইম্পৰ্টেণ্ট হয় প্ৰশ্ন আহিব পাৰে যে অসমৰ ৰাজধানী শিৱসাগৰৰ পৰা যোৰহাটলৈ 1794 চনত কোনজন আহোম স্বৰ্গদেউৰ দিনত স্থানান্তৰ কৰা হৈছিল? তেতিয়া শুদ্ধ উত্তৰটি হ'ব আহোম স্বৰ্গদেউ গৰীনাথ সিংহ। অতিকৈ ইম্পৰ্টেণ্ট হয়, এইবোৰ আপোনালোকে মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ, ইংৰাজৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথমজন অসমীয়া কোন আছিল? অপশ্যনবোৰ দিয়া আছে মণিৰাম দেৱান, গমধৰ কোঁৱৰ, পিয়লি ফুকন আৰু কুশল কোঁৱৰ। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, গমধৰ কোঁৱৰ। গমধৰ কোঁৱৰে 1828 চনত ইংৰাজৰ বিৰুদ্ধে প্ৰথমে যুঁজ দিছিলে, যিটো যুঁজত বা যিটো বিদ্ৰোহ বিফল হৈছিল আৰু তাৰ ফলত গমধৰ কোঁৱৰ 7 বছৰৰ বাবে ইংৰাজে কাৰাদণ্ড বিহিছিলে। নেক্সট কুৱেশ্যন, চুতীয়া ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল? অপশ্যনবোৰ হৈছে নীতিপাল, বীৰপাল, ৰতনপাল আৰু বিষ্ণুপাল। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, নীতিপাল। চুতীয়া ৰাজ্যৰ অন্তিমজন ৰজা আছিলে নীতিপাল। তলাতল ঘৰ কাৰ দিনত নিৰ্মাণ কৰা হৈছিল? অপশ্যনবোৰ দিয়া আছে ৰুদ্ৰসিংহৰ দিনত, ৰাজেশ্বৰ সিংহৰ দিনত, শুক্লধ্বজৰ দিনত আৰু শিৱসিংহৰ দিনত। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, ৰুদ্ৰসিংহৰ দিনত। নৱগ্ৰহ মন্দিৰ গুৱাহাটীৰ কোনটো পাহাৰৰ শিখৰত অৱস্থিত? নীলাচল পাহাৰ, চিত্ৰাচল পাহাৰ, কালা পাহাৰ, জাপৰিকো পাহাৰ। এইকেইটা অপশ্যন দিয়া আছে আৰু শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, চিত্ৰাচল পাহাৰ। নটা গ্ৰহৰ মন্দিৰটোৱে হৈছে নৱগ্ৰহ মন্দিৰ আৰু এই নৱগ্ৰহ মন্দিৰ জ্যোতিষশাস্ত্ৰ আৰু জ্যোতিবিদ্যাৰ বাবে জনাজাত আছিল, যাৰ বাবে পুৰণি কালত অসমক প্ৰাগজ্যোতিষপুৰ নামেৰেও জনা গৈছিল। পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ, শেহতীয়া SDG সূচকাংকত ভাৰতৰ 28খন ৰাজ্যৰ ভিতৰত অসমৰ স্থান কি? আৰু শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, 23 সংখ্যক। 2030 চনৰ ভিতৰত বিশ্বৰ সকলো দেশৰ বাবে এক উন্নত আৰু অধিক বহনক্ষম ভৱিষ্যৎ প্ৰাপ্ত কৰাৰ বাবে এক ব্লু প্ৰিণ্ট হৈছে বহনক্ষম উন্নয়নৰ লক্ষ্য, যাক ইংৰাজীত ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ বুলি কোৱা হয় আৰু চমুকৈ SDG বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, বংগৰ চৈতন্যদেৱৰ সমসাময়িক অসমীয়া বৈষ্ণৱ গুৰু কোন আছিল? শংকৰদেৱ, মাধৱদেৱ, অনিৰুদ্ধদেৱ আৰু দামোদৰদেৱ। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, শংকৰদেৱ। পথৰঘাটৰ ৰণৰ স্থলী কি আছিল? অপশ্যনবোৰ হৈছে নগাঁও, শিৱসাগৰ, গোৱালপাৰা আৰু দৰং। শুদ্ধ উত্তৰটি হৈছে দৰং। 1894 চনৰ 28 জানুৱাৰী তাৰিখে দৰং জিলাৰ পথৰঘাটত ইংৰাজ চৰকাৰে আৰোপ কৰা খাজানা আৰু কৰৰ প্ৰতিবাদ কৰিছিল সেই সময়ৰ কৃষকসকলে আৰু তেতিয়া সেই প্ৰতিবাদস্থলীত ইংৰাজৰ বিষয়াসকলে নিৰ্বিচাৰে গুলীচালনা কৰিছিল, যাৰ ফলত 140 জন লোক থিতাতে নিহত হৈছিল আৰু কমেও 150 জন লোক আহত হৈছিল। ইতিহাসৰ এটা উল্লেখযোগ্য ঘটনা হৈছে পথৰঘাটৰ ৰণ, যি 1894 চনৰ 28 জানুৱাৰী তাৰিখে দৰং জিলাৰ পথৰঘাটত সংঘটিত হৈছিল। নেক্সট কুৱেশ্যন, আহোমৰ শাসনকালত কোনজন ব্যক্তি অৰ্থনীতিবিদ আৰু সমাজ সংস্কাৰক হিচাপে জনা গৈছিল? আটন বুঢ়াগোহাঁই, মোমাইতামলী বৰবৰুৱা, পূৰ্ণানন্দ বুঢ়াগোহাঁই আৰু বদনচন্দ্ৰ বৰফুকন। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, মোমাইতামলী বৰবৰুৱা। মোমাইতামলী বৰবৰুৱা হৈছে আহোম স্বৰ্গদেউ প্ৰতাপ সিংহৰ এগৰাকী বৰবৰুৱা, যিয়ে আমোলাতন্ত্ৰৰ আমূল পৰিৱৰ্তন সাধন কৰিছিল আৰু লগতে প্ৰজাহিতকৰ বহু কাম কৰিছিল। পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ, বামুণী কোঁৱৰৰ টাই আহোম নাম কি আছিল? চুদাংফা, চুমম্ফা, চুবিম্ফা আৰু চুমু, এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, চুদাংফা। যিহেতু চুদাংফাৰ জন্ম আৰু প্ৰতিপালন ব্ৰাহ্মণৰ ঘৰত হৈছিল, সেইবাবে তেখেতক বামুণী কোঁৱৰ নামেৰে জনা গৈছিল। 1397 চনত তেখেতে আহোম ৰাজ্যৰ ৰজা হিচাপে শাসনভাৰ গ্ৰহণ কৰিছিল। নেক্সট কুৱেশ্যন, তলৰ কোনটো শোধনাগাৰক অসম চুক্তিৰ শোধনাগাৰ হিচাপে জনা যায়? নুমলীগড়, বঙাইগাঁও, ডিগবৈ আৰু নুনমাটি। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, নুমলীগড়।
অসমৰ সৰ্ববৃহৎ শোধনাগাৰ নমলিগড় শোধনাগাৰ যাক আমি NRL বুলি চমুকৈ কওঁ 1985 চনৰ অসম চুক্তিৰ আধাৰত 1999 চনত গোলাঘাট জিলাত স্থাপন কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, অসমৰ কোনখন জিলাত সাক্ষৰতাৰ হাৰ সৰ্বাধিক? শিৱসাগৰ, নলবাৰী, কামৰূপ মহানগৰ আৰু গোলাঘাট এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, কামৰূপ মহানগৰ। অসমৰ কামৰূপ মহানগৰ জিলাত 2011 চনৰ লোকপিয়ল অনুসৰি সাক্ষৰতাৰ হাৰ সৰ্বাধিক। কামৰূপ মহানগৰ জিলাৰ সাক্ষৰতাৰ হাৰ হৈছে 88.71%। পৰৱৰ্তী প্ৰশ্ন, গুৱাহাটী উচ্চ ন্যায়ালয়ে বিচাৰ প্ৰক্ৰিয়া চলাই নাগালেণ্ডৰ, অৰুণাচল প্ৰদেশৰ, অসমৰ উপযুক্ত সকলোৰে? শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি, উপযুক্ত সকলোৰে। গুৱাহাটী উচ্চ ন্যায়ালয় 1948 চনত স্থাপন কৰা হৈছিল। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পূৰ্বৰ নাম আছিল অসম উচ্চ ন্যায়ালয় আৰু এই গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম, নাগালেণ্ড, মিজোৰাম আৰু অৰুণাচল প্ৰদেশ এই আটাইকেইখন ৰাজ্যৰে বিচাৰ প্ৰক্ৰিয়া চলায়। নেক্সট কুৱেশ্যন, অসমে আন্তৰ্জাতিক সীমান্ত স্পৰ্শ কৰা দেশকেইখন হ'ল? ইয়াতে অপশ্যনবোৰ দি আছে চীন আৰু ৰাছিয়া, নেপাল আৰু ভূটান, ভূটান আৰু বাংলাদেশ, নেপাল আৰু চীন। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, ভূটান আৰু বাংলাদেশ। এই ধৰণে এটা অপশ্যনত দুখনকৈ দেশ দিয়া থাকিলে আপোনালোকে ভালকৈ চাই ল'ব, কাৰণ এখন দেশ মিলি গ'লেও আনখন যদি নিমিলে তেতিয়াহ'লে সেই অপশ্যনটো শুদ্ধ নহ'ব। যাতে দুয়োখন দেশেই শুদ্ধ ৰূপত হয় সেই ধৰণৰ অপশ্যনটোহে আমি বাছনি কৰিব লাগিব। গতিকে সেইধৰণে আমি অসমে আন্তৰ্জাতিক সীমান্ত স্পৰ্শ কৰা দেশ এখন যদি আমি চাওঁ, অপশ্যন চি, ভূটান আৰু বাংলাদেশটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব। নেক্সট কুৱেশ্যন, মূলা গাভৰু কাৰ পত্নী আছিল? অপশ্যনবোৰ দিয়া আছে জয়দ সিংহৰ, ফাচেনমুখ বৰগোহাঁইৰ, লাচিত বৰফুকনৰ আৰু ৰুদ্ৰ সিংহৰ। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, ফাচেনমুখ বৰগোহাঁইৰ। পৰৱৰ্তী প্ৰশ্ন, পৰাগ উৎসৱ কোনটো জনগোষ্ঠীয়ে উদযাপন কৰে? কাৰ্বি, ৰাভা, বড়ো আৰু মিচিং এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি, মিচিং। মিচিং জনগোষ্ঠীয়ে কৃষিকৰ্মৰ পাছত পাঁচদিনীয়াকৈ এই পৰাগ উৎসৱ উদযাপন কৰে। পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ, শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধই অসমৰ কোন ৰাজকন্যাক বিয়া কৰাইছিল? অপশ্যনবোৰ হৈছে ৰুক্মিণী, ৰমণী কাপুৰ, উষা আৰু চিত্ৰলেখা। শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, উষা। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰীয় বঁটা বিজেতা অসমৰ দেৱজিৎ শৰ্মাই হৈছে গায়ক, লেখক, শব্দজন্তী আৰু পৰিচালক। এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, শব্দজন্তী। শব্দজন্তী দেৱজিৎ শৰ্মাই 2011 চনত ইস্কিয়া নামৰ ছবিখনৰ বাবে শ্ৰেষ্ঠ শব্দ গ্ৰহণকাৰী ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল। অতিকৈ ইম্পৰ্টেণ্ট হয়, এইটো মনত ৰাখিব। নেক্সট কুৱেশ্যন, ৰাষ্ট্ৰীয় বঁটা বিজয়ী প্ৰথম অসমীয়া মহিলা কণ্ঠশিল্পী হৈছে পাৰ্বিন চুলতানা, তৰালি শৰ্মা, প্ৰিয়ংকা ভৰালী আৰু মুন্মী বৰা। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, তৰালি শৰ্মা। সুকণ্ঠী গায়িকা তৰালি শৰ্মাই আকাশী তৰাৰ কথাৰে এই ছবিখনৰ নেপথ্য কণ্ঠশিল্পী হিচাপে 2004 চনত ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, মিৰ্জুমলাই গড়গাঁও অধিকাৰ কৰোঁতে স্বৰ্গদেউ জয়দ সিংহ কলৈ পলাই গৈছিল? যোৰহাট, ৰংপুৰ, নামৰূপ আৰু নাগাজাংকা। এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, নামৰূপ। মোগলে কোন আহোম ৰজাৰ দিনত শেষবাৰৰ বাবে অসম আক্ৰমণ কৰিছিল? অপশ্যনবোৰ হৈছে চক্ৰধৰ সিংহ, জয়দৰ সিংহ, প্ৰতাপ সিংহ আৰু গদাধৰ সিংহ। শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি, গদাধৰ সিংহ। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন গো চিকিৎসালয় অসমৰ ক'ত স্থাপন কৰা হৈছে? শিলচৰ, ডিব্ৰুগড়, বিলাসীপাৰা আৰু তেজপুৰ। অপশ্যন ডি আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, ডিব্ৰুগড়। ডিব্ৰুগড়ৰ শ্ৰীগোপাল গোশালা গো চিকিৎসালয়খন উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন গো চিকিৎসালয় জাখৰভি গো চিকিৎসালয় নামেৰেও জনা যায়। পৰৱৰ্তী প্ৰশ্ন, বড়ো সাহিত্য সভা কেতিয়া স্থাপন হৈছিল? 1960 চনত, 1955 চনত, 1952 চনত আৰু 1954 চনত। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, 1952 চনত। বড়ো সাহিত্য সভা 1952 চনৰ 16 নৱেম্বৰ তাৰিখে স্থাপন কৰা হৈছিলে, যাৰ মুখ্য কাৰ্যালয় হৈছে কোকৰাঝাৰ। পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ, অসম উপত্যকা সাহিত্য বঁটা কোনে প্ৰদান কৰে? অসম সাহিত্য সভাই, সাহিত্য একাডেমীয়ে, অসম চৰকাৰে আৰু মেঘৰ শৈক্ষিক ন্যাসে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি, মেঘৰ শৈক্ষিক ন্যাসে। অসম সাহিত্য বঁটা অসমীয়া সাহিত্যৰ এটি সৰ্বোচ্চ সন্মান আৰু এই বঁটা প্ৰদান কৰে উইলিয়ামছন মেঘৰ শৈক্ষিক ন্যাসে। মানৱীয় মূল্যবোধ আৰু মৰ্যাদাসম্পন্ন বিশিষ্ট অসমীয়া লেখকক এই বঁটা প্ৰদান কৰা হয়। পৰৱৰ্তী প্ৰশ্ন, অসম বিশ্ববিদ্যালয় ক'ত অৱস্থিত? গুৱাহাটী, তেজপুৰ, যোৰহাট, শিলচৰ এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন ডি, শিলচৰ। অসম বিশ্ববিদ্যালয় শিলচৰত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, অম্বুবাচীৰ অৰ্থ কি? বৰুণ দেৱতাৰ আশীৰ্বাদ, মা কামাখ্যাৰ নিবৃত্তি, বৃষ্টিপাত আৰু শিৱ কামাখ্যাৰ বিবাহ। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, বৃষ্টিপাত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ তলৰ কোনখন অভয়াৰণ্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ? জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যান, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, গিৰ ৰাষ্ট্ৰীয় উদ্যান আৰু এইসমূহৰ এখনো নহয়। এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ব্যতিক্ৰমী প্ৰাকৃতিক শোভা আৰু বিৰল বন্য জীৱৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক 1985 চনত বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হৈছিল। অসমৰ আন এখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যান। পৰৱৰ্তী প্ৰশ্ন, মিৰ্জুমলাৰ লগত কোন পৰিব্ৰাজক অসমলৈ আহিছিল? অপশ্যনবোৰ হৈছে চিহাবুদ্দিন তালিচ, মেগাষ্টেনিছ, হিৱান চাং আৰু জামালুদ্দিন। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, চিহাবুদ্দিন তালিচ। পৰৱৰ্তী প্ৰশ্ন, আহোম আৰু মোগলৰ মাজত
ইতিহাস খ্যাত আলয় বৈরণ কেতিয়া হয়েছিল? অপশনবোৰ দিয়া আছে 1669 চনৰ 5 আগষ্টত, 1671 চনৰ 2 আগষ্টত, 1696 চনৰ 4 আগষ্টত আৰু 1679 চনৰ 5 আগষ্টত। শুদ্ধ উত্তৰটি হৈছে অপশ্যনে 1669 চনৰ 5 আগষ্টত। পৰৱৰ্তী প্ৰশ্ন, জাতিংগা ক'ত অৱস্থিত? কামৰূপ জিলাত, তিনিচুকীয়া জিলাত, ডিমাচাও জিলাত আৰু বৰপেটা জিলাত। শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, ডিমাচাও জিলাত। ডিমাচাও জিলাত অৱস্থিত জাতিংগা ব্যাপক হাৰত পক্ষীৰ আত্মহত্যাৰ বাবে বিখ্যাত। পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ, সতীহাৰিণী কাৰ পত্নী আছিল? লাচিত, জয়ধৰ সিংহ, নীতিপাল আৰু জোঙাল বলহু। শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, নীতিপাল। সতীহাৰিণী নীতিপালৰ পত্নী আছিল। তলত উল্লেখিত কোনজন ৰজাই পিতৃ হত্যা কৰি সিংহাসন অধিকাৰ কৰিছিল বুলি কোৱা হয়? অপশ্যনবোৰ দিয়া আছে ভাস্কৰ বৰ্মন, আৰিমত্ত, প্ৰতাপসিংহ আৰু ফেঙুৱা। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, আৰিমত্ত ৰজা। আৰিমত্ত ৰজাই তেওঁৰ নিজৰ পিতৃ হত্যা কৰি সিংহাসন অধিকাৰ কৰা বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, বৰ্তমান অসমৰ জিলা কেইখন? অপশ্যনবোৰ দিয়া আছে 26খন, 28খন, 35খন আৰু 30খন। শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, 35খন। গুৱাহাটীৰ প্ৰথমগৰাকী আৰক্ষী আয়ুক্ত কোন আছিল? অপশ্যনবোৰ হৈছে জ্যোতিৰ্ময় চক্ৰৱৰ্তী, কুল শইকীয়া, ভাস্কৰ জ্যোতি মহন্ত আৰু কে পি এছ গিল। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, জ্যোতিৰ্ময় চক্ৰৱৰ্তী। পৰৱৰ্তী প্ৰশ্ন, অসম বৈভৱ বঁটা প্ৰথমবাৰ কাক প্ৰদান কৰা হৈছিল? অপশ্যনবোৰ দিয়া আছে নৰেন্দ্ৰ মোদী, ৰতন টাটা, অক্ষয় কুমাৰ আৰু নগেন শইকীয়া। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, ৰতন টাটা। পৰৱৰ্তী প্ৰশ্ন, উত্তৰ পূৰ্বাঞ্চলৰ কোনখন চহৰক ভাৰতৰ স্কটলেণ্ড বুলি কোৱা হয়? গুৱাহাটী, শ্বিলং, আইজল আৰু ইম্ফল একেটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, শ্বিলং। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনখন জিলা ভূটানৰ সীমামূৰীয়া নহয়? হাইলাকান্দি, বৰপেটা, নলবাৰী আৰু কোকৰাঝাৰ এইকেইখন জিলা দিয়া আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, হাইলাকান্দি। এই জিলাকেইখনৰ ভিতৰত হাইলাকান্দি জিলাখন ভূটানৰ সীমামূৰীয়া নহয়। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনখন জিলা বাংলাদেশৰ সীমামূৰীয়া? কৰিমগঞ্জ, যোৰহাট, শিৱসাগৰ আৰু ডিব্ৰুগড় এইকেইখন জিলা দিয়া আছে আৰু এইকেইখন জিলাৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, কৰিমগঞ্জ। পৰৱৰ্তী প্ৰশ্ন, মণিপুৰৰ ৰজা জয়সিঙে তেওঁৰ কন্যাকুৰংগ নয়নী কোনজন আহোম স্বৰ্গদেউলৈ বিয়া দিছিল? ৰুদ্ৰসিংহ, ৰাজেশ্বৰ সিংহ, প্ৰমত্ত সিংহ আৰু শিৱসিংহ। এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, ৰাজেশ্বৰ সিংহ। মণিপুৰৰ ৰজা জয়সিঙে তেওঁৰ কন্যাকুৰংগ নয়নী ৰাজেশ্বৰ সিংহলৈ বিয়া দিছিল। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনটো উপভাষাই অসমৰ মান্য ভাষাৰ স্বীকৃতি লাভ কৰিছে? দৰঙী উপভাষা, শিৱসাগৰীয় উপভাষা, কামৰূপী উপভাষা আৰু গোৱালপৰীয়া উপভাষা। এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, শিৱসাগৰীয়া উপভাষা। পৰৱৰ্তী প্ৰশ্ন, অসম আৰক্ষীৰ মুৰব্বীজনক কি বুলি কোৱা হয়? আৰক্ষী মহাপৰিদৰ্শক, আৰক্ষী সঞ্চালক প্ৰধান, আৰক্ষী অধীক্ষক আৰু অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান। এইকেইটা অপশ্যন দিয়া আছে আৰু শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, আৰক্ষী সঞ্চালক প্ৰধান। বৰ্তমান অসমৰ আৰক্ষী সঞ্চালক প্ৰধানজনৰ নাম হৈছে আই পি এছ জ্ঞানানন্দ প্ৰতাপ সিং, চমুকৈ আমি জি পি সিং বুলি জানো। আৰু এই অসম আৰক্ষী সঞ্চালক প্ৰধানৰ মুখ্য কাৰ্যালয় গুৱাহাটীৰ উলুবৈত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, মোগলৰ শেষ অসম আক্ৰমণটোৰ নাম হৈছে শিলশাকুৰ ৰণ, ইটাখুলি ৰণ, লতাকটা ৰণ আৰু শৰাইঘাটা ৰণ। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, ইটাখুলি ৰণ। ইটাখুলি ৰণ আহোম আৰু মোগলৰ মাজত 1682 চনৰ আগষ্ট মাহত সংঘটিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনখন ব্ৰহ্মপুত্ৰৰ উপনৈ? জাতিংগা, সোণাই, দুধনৈ আৰু ধলেশ্বৰী। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, দুধনৈ। পৰৱৰ্তী প্ৰশ্ন, কোনখন অৰণ্যত বাঘৰ ঘনত্ব পৃথিৱীৰ ভিতৰত সৰ্বাধিক? মানাহ, কাজিৰঙা, ৰাইমনা আৰু নামেৰি। শুদ্ধ উত্তৰটি হৈছে অপশ্যন বি, কাজিৰঙা। কাজিৰঙা অৰণ্যত বাঘৰ ঘনত্ব পৃথিৱীৰ ভিতৰত আটাইতকৈ সৰ্বাধিক। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰাচীনতম অৰ্ধসামৰিক বাহিনী আছাম ৰাইফলছৰ পূৰ্বৰ নাম কি আছিল? অপশ্যনবোৰ দিয়া আছে যোৰহাট মিলিচিয়া, নগাঁও ৰেজিমেণ্ট, কাছাৰ লেভি আৰু শ্বিলং ৰাইফলছ। শুদ্ধ উত্তৰটি হৈছে অপশ্যন চি, কাছাৰ লেভি। পৰৱৰ্তী প্ৰশ্ন, 2023 চনৰ বিষ্ণুপ্ৰসাদ ৰাভা বঁটা কোনে লাভ কৰিছে? অপশ্যনবোৰ দিয়া আছে অজিত শীল আৰু গোপাল কৃষ্ণ, সোণাৰাম নাথ আৰু দ্ৰোণ ভূঞা, হাৰদী শইকীয়া আৰু চন্দ্ৰকমল গগৈ আৰু গুণেশ্বৰ ভূঞা আৰু চনক জংকাৰ নাজাৰী। এইকেইটা অপশ্যন দিয়া আছে। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, অজিত শীল আৰু গোপাল কৃষ্ণ। এই দুগৰাকীয়ে 2023 চনৰ বিষ্ণুপ্ৰসাদ ৰাভা বঁটা লাভ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, অসমৰ পাহাৰীয়া জিলা দুখন হৈছে? অপশ্যনবোৰ দিয়া আছে এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, কাৰ্বি আংলং আৰু ডিমা হাছাও। এই দুখন হৈছে অসমৰ দুখন পাহাৰীয়া জিলা। পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ, গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কোন চনত স্থাপিত হৈছিল? 1970 চনত, 1960 চনত, 1965 চনত আৰু 1962 চনত। শুদ্ধ উত্তৰটি হৈছে অপশ্যন এ, 1970 চনত। গুৱাহাটী চাহ নিলাম কেন্দ্ৰ পৃথিৱীৰ দ্বিতীয় বৃহত্তম চাহ নিলাম কেন্দ্ৰ। অসমৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ উৎপাদিত চাহৰ উন্নতি বাণিজ্যিকৰণৰ বাবে গুৱাহাটী স্থাপন কৰা হৈছিলে গুৱাহাটী চাহ নিলাম কেন্দ্ৰ 1970 চনত। পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ, শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা কীৰ্তন কোন পুথিৰ সাৰাংশ? ভাগৱত, ৰামায়ণ, মহাভাৰত
আৰু ওপৰ এখনো নহয় এইটো অপচন দিয়া আছে শুদ্ধ উত্তৰটো হৈছে অপচনে ভাগৱত কীৰ্তন হৈছে শ্ৰীমন্ত শংকৰদেৱৰ এখন অন্যতম বৃহৎ অৱদান আৰু এই কীৰ্তনখন ভাগৱত আৰু পুৰাণৰ বিৱৰণী পৰৱৰ্তী প্ৰশ্ন মৃত্যুঞ্জয় গ্ৰন্থ ৰচয়িতা কোন অপচনবোৰ দিয়া আছে মামণি ৰয়চম গোস্বামী দেৱেন্দ্ৰনাথ আচাৰ্য যোগেশ দাস আৰু বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য শুদ্ধ উত্তৰটি হৈছে অপচন ডি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই 1979 চনত মৃত্যুঞ্জয় গ্ৰন্থৰ বাবে জ্ঞানপীঠ বঁটা লাভ কৰিছিল পৰৱৰ্তী প্ৰশ্ন চৰকাৰৰ বিভিন্ন পদত নিযুক্তিৰ বাবে 2021 চনৰ পৰা অনুষ্ঠিত CET-ৰ পূৰ্ণ ৰূপ কি অপচনবোৰ ইয়াত দিয়াই আছে আৰু এই অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপচনে কমন এলিজিবিলিটি টেষ্ট পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ অসমৰ স্বাধীনতা সংগ্ৰামী শ্বহীদ কনকলতাৰ সন্মানাৰ্থে ভাৰতীয় প্ৰতিৰক্ষা বাহিনীৰ এখন জাহাজৰ নাম কনকলতা বৰুৱা ইংৰাজীত ICGS কনকলতা বৰুৱা ৰখা হৈছে এই জাহাজখন ভাৰতৰ প্ৰতিৰক্ষা বিভাগৰ কোনটো বাহিনীৰ অন্তৰ্গত অপচনবোৰ দিয়া আছে ভাৰতীয় নৌসেনা ভাৰতীয় স্থলসেনা ভাৰতীয় উপকূলৰক্ষী আৰু ভাৰতীয় বায়ুসেনা শুদ্ধ উত্তৰটি হৈছে অপচন চি ভাৰতীয় উপকূলৰক্ষী পৰৱৰ্তী প্ৰশ্ন উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন খেলো ইণ্ডিয়া ক্ৰীড়া বিদ্যালয় কোনখন চহৰত মুকলি কৰা হয় অপচনবোৰ দিয়া আছে শ্বিলং ইম্ফল গুৱাহাটী আৰু গেংটক শুদ্ধ উত্তৰটি হৈছে অপচনে শ্বিলং আসাম ৰাইফলছ পাব্লিক স্কুল শ্বিলং উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন খেলো ইণ্ডিয়া ক্ৰীড়া বিদ্যালয় যিখনত বৰ্তমানলৈকে 9টা খেল অন্তৰ্ভুক্ত কৰা হৈছে আৰু এই খেলো ইণ্ডিয়া ক্ৰীড়া বিদ্যালয়ৰ মূল লক্ষ্য হৈছে শিক্ষাৰ লগতে ক্ৰীড়াক সমানে আগবঢ়াই নিয়া পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোন জিলাত অৱস্থিত বঙাইগাঁও কোকৰাঝাৰ বাক্সা আৰু তিনিচুকীয়া এই অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপচন বি কোকৰাঝাৰ অসমৰ ষষ্ঠখন ৰাষ্ট্ৰীয় উদ্যান ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান কোকৰাঝাৰ জিলাত অৱস্থিত পৰৱৰ্তী প্ৰশ্নটি লৈছোঁ তলত উল্লেখিত উত্তৰ পূৰ্বাঞ্চলৰ কোনখন ৰাজ্যই অসমৰ সৈতে আটাইতকৈ কম পৰিসৰৰ সীমা ভগালিছে অৰুণাচল প্ৰদেশ ত্ৰিপুৰা নাগালেণ্ড আৰু মিজোৰাম এইকেইখন ৰাজ্যৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপচন বি ত্ৰিপুৰা ৰাজ্য পৰৱৰ্তী প্ৰশ্ন নিম্নলিখিত কোনখন দেশ দক্ষিণ আমেৰিকাৰ অন্তৰ্গত ছোমালিয়া বলিভিয়া তাছমিনিয়া আৰু কম্বোডিয়া এইকেইটা অপচন দিয়া আছে শুদ্ধ উত্তৰটি হৈছে অপচন বি বলিভিয়া সেইধৰণে মনত ৰাখিব পূব আফ্ৰিকাৰ এখন দেশ হৈছে ছোমালিয়া অষ্ট্ৰেলিয়াৰ দ্বীপ ৰাজ্য এখন হৈছে তাছমিনিয়া আৰু সেইধৰণে এছিয়াৰ এখন দেশ হৈছে কম্বোডিয়া আজি ভিডিঅ'টোৰ শেষৰ প্ৰশ্নটি লৈছোঁ প্ৰতি বছৰে মে' মাহৰ 8 তাৰিখে নিম্নলিখিত কোনটো দিৱস পালন কৰা হয় অপচনবোৰ হৈছে পৰিৱেশ দিৱস থপা নিষিদ্ধ দিৱস শ্ৰমিক দিৱস ৰেড ক্ৰছন ৰেড ক্ৰিছন দিৱস আৰু এই অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে অপচন ডি ৰেড ক্ৰছন ৰেড ক্ৰিছন দিৱস বা চমুকৈ আমি ৰেড ক্ৰছ দিৱস বুলি কওঁ সেইধৰণে মনত ৰাখিব 5 জুন তাৰিখে প্ৰতি বছৰে পৰিৱেশ দিৱস পালন কৰা হয় 31 মে' তাৰিখে থপা নিষিদ্ধ দিৱস পালন কৰা হয় আৰু 1 মে' তাৰিখে প্ৰতি বছৰে শ্ৰমিক দিৱস পালন কৰা হয় অতিকৈ ইম্পৰ্টেণ্ট হয় এই দিৱসসমূহ আপোনালোকে মনত ৰাখিব আজি ভিডিঅ'টো ইমানে আছিলে পৰৱৰ্তী ভিডিঅ'ত পুনৰ নতুন নতুন প্ৰশ্ন আহিম তেতিয়ালৈকে চাই থাকিব এক্সাম পেপাৰ চেছন চেনেলটি যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটি ক্লিক কৰি ন'টিফিকেশ্যন অল কৰি ৰাখিব যাতে আমি আপলোড কৰাৰ লগে লগে আপোনালোকৰ ভিডিঅ'সমূহ লাভ কৰে আৰু যিমান পাৰে ভিডিঅ'টি শ্বেয়াৰ কৰিব ধন্যবাদ